গুড মর্নিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ ক্লাছ ছেভেনত অসমীয়া মাধ্যমৰ বিষয় বিজ্ঞান পাঠ ছয়, পাঠৰ নাম হ'ল ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন। এই ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন মই কেইবাদিন ধৰি আলোচনা কৰি আছোঁ অনলাইন পাঠদানৰ যোগেদি। আজিও মই এই আলোচনা কৰিম যে ইয়াত কি কৈছে, চুণৰ পানীৰ মাজেৰে গেছ প্ৰৱাহৰ সজ্জাত কাৰ্বন ডাই অক্সাইড যে উৎপন্ন হয় তাৰ সম্পৰ্কে আলোচনা কৰিম। কাৰ্বন ডাই অক্সাইড গেছ চুণৰ বা চুণ পানীৰ মাজেদি প্ৰৱাহিত হ'লে কেলছিয়াম কাৰ্বনেট প্ৰস্তুত হয়। তাৰমানে কাৰ্বন ডাই অক্সাইডৰ গেছৰ যদি এই গেছৰ চুণৰ পানীৰ মাজেদি যদি যাব দিয়া হয় তেনেহ'লে তেতিয়া কি হয়, কেলছিয়াম কাৰ্বনেট প্ৰস্তুত হয় যিয়ে চুণ পানীক গাখীৰ দৰে ঘোলা কৰে আৰু এই যে আৰু এইটোৱে চুণৰ পানীখিনিক গাখীৰৰ নিচিনা ঘোলা মানে গাখীৰৰ দৰে ৰং কৰি দিয়ে। চুণ পানী ঘোলা কৰাটো কাৰ্বন ডাই অক্সাইডৰ উপস্থিতিৰ এক প্ৰমাণ পৰীক্ষা আৰু সেইটো তাৰমানে কাৰ্বন ডাই অক্সাইডৰ দ্বাৰাই এইটো এটা পৰীক্ষা বা প্ৰমাণিত। আমি নিশাহত এৰি দিয়া বায়ুত কাৰ্বন ডাই অক্সাইড গেছ বেছিকৈ থকাটো দেখুৱাবলৈ তোমালোকে এটা পৰীক্ষা ব্যৱহাৰ কৰিবা যে আমি যেতিয়া নাকেৰে শ্বাসটো লোৱাৰ পিছত যেতিয়া এৰি দিওঁ তেতিয়া আমাৰ নাকেৰে কি হয়, কাৰ্বন ডাই অক্সাইড গেছটো তাৰমানে ওলাই আহে আৰু তাৰ সেইটো পৰীক্ষা কৰাৰ কাৰণে দশক ব্যৱহাৰ কৰিবা। দশক এটা পিকচাৰ দিছে, সেইটো ইফালে আছে, এইটো পিছত দেখুৱাই দিম। সেইটোত তাৰমানে আলোচনা কৰিবলৈ কৈছিল যে প্ৰতিটো পৰিৱৰ্তনে এটা বা অধিক নতুন পদাৰ্থৰ সৃষ্টি হৈছিল আৰু যেতিয়া আমি এইটো এটা পৰিৱৰ্তন বা প্ৰতিটো যেতিয়া পৰীক্ষা কৰোঁ তেতিয়া এটা এটাকৈ আমি পৰিৱৰ্তন সৃষ্টি হোৱা দেখা পাওঁ। মেগনেছিয়ামৰ দহনৰ ফলত এবিধ নতুন পদাৰ্থ ছাই প্ৰস্তুত হৈছিল আৰু মেগনেছিয়াম যেতিয়া জুইত পৰা হৈছিল তেতিয়া এটা নতুন পদাৰ্থ সৃষ্টি হৈছিল এই ছাইখিনিৰ দ্বাৰাই। লোহৰ সৈতে কপাৰ ছালফেট বিক্ৰিয়াত আইৰণ ছালফেট আৰু তাম উৎপন্ন হৈছিল আৰু লোহৰ বা লোহাৰ সৈতে কপাৰ ছালফেট বা তাৰমানে বিক্ৰিয়া হোৱাত একেলগে কি হৈছিল, আইৰণ ছালফেট আৰু তাম এই দুটা বস্তু উৎপন্ন হৈছিল। এই দুয়োটাই নতুন পদাৰ্থ আৰু এই দুটাই কি কৈছে, নতুন পদাৰ্থ। দাড়ি খুৰোৱা লোহৰ ব্লেড তাম জমা হৈছিল। এই যে আমি যে দাড়ি